নমস্কাৰ ৰাইজ বনভাসগুৰু প্ৰাইম টাইম নিউজলৈ আপোনালোকৰ স্বাগতম ৰাইজ যিহেতু আপোনালোকে জানেই যে আমাৰ অনুষ্ঠানটো বেলেগতকৈ অকণমান বেলেগ গতিকে যোৱাবাৰৰ দৰে যিধৰণে আমি বেলেগ কৰিছিলোঁ সেইধৰণে অকণমান বেলেগ কৰিবলৈ যাওঁতে যেনেকৈ বেলেগ হৈ গৈছিল সেইধৰণে আমি বেলেগ নকৰি এইবাৰ আমি অকণমান বেলেগ ধৰণে বেলেগ কৰিছোঁ গতিকে হওক আমি বেলেগৰ অনুষ্ঠানটো মানে আমাৰ অনুষ্ঠানটো আগুৱাই লৈ যাওঁ মোৰ বেলেগ স্ক্ৰিপ্টে একো লিখিছে বেলেগে গতিকে হওক ৰাইজ আমাৰ অনুষ্ঠানটো আগুৱাই লৈ যাওঁ

সেইকাৰণে মোক মাতিছে মানে মোক অকণমান বেলেগ ধৰণৰ মানুহটো অ কামত লাগিয়ে গ'ল নেকি অ এনে কথা এটা লগাই মানে পাতি আছিলো বাৰু যি হওক নাপায় হয়নে নাপায় এইবোৰ মানে এই লগোৱা যুঁজোৱা কথাবোৰ কৈছো নাপায় তাকে বাৰু যি হওক নাপায় বুজিছে দাদা নাপায় এটাই একো নাপায় নাপায় বুলি মোক জ্ঞান দি আছে বাৰু দাদা নাপায় অনুষ্ঠানখন আগবঢ়াই নিম বুলি ভাবিছো দাদা সেইটো পাই নহয় চাগে অ পাই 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 অ কি হ'ল এই নেপায় নেপায় বুলি কৈ থাকো যে পাই বুলি কৈ দিওঁতে বুকুখন একদম খোজ মাৰি ধৰিছে হেল্ল' এই অপজিশ্যন পাৰ্টিটো মৰিব চাগে ৰ'বা বুকুখন খোজ মাৰি ধৰিছে হেনো বাৰু দাদা পোনপ্ৰথমতে আমি আপোনাৰ লগত কথা পাতিম প্ৰথমতে বোলে মোৰ লগতে কথা পাতিবা দাদা অকণমান সময়ৰ কাৰণে মোবাইলটো থৈ দিয়ক প্লিজ ৰ'বাচোন দেই মোবাইলটো মোক থ'বলৈ কৈছে মানে কি কৰে দাদা মোবাইলটো থৈ দিয়ক প্লিজ আমাৰ অনুষ্ঠানখন আগবঢ়াই নিব লাগে মানে অনুষ্ঠানখন আগবঢ়াই নিব লাগে মোক ফোনটো থবলৈ কৈছে অনুষ্ঠানখন আগবঢ়াই নিবলৈ আছে নে অ তাত মোৰ ফোনটো থোৱা নোধোৱাৰ লগত কি কথা আছে হয় নাপা দাদা কুকুৰ অনুষ্ঠান এটা মাতিছোঁ ইণ্টাৰভিউ এটা চলি আছে প্ৰগ্ৰেমটো আগবঢ়াই নিব লাগে পৰাই নাই উঠোৱাৰিৰ পৰা মোবাইলে লাগি আছ ৰ এতিয়া আকৌ মনে মনে আছে পোন প্ৰথমতে আপোনাৰ পৰিচয়টো দিয়ক নামটো কওক কুকুৰ মেকুৰীৰ নিচিনাক গালি পাৰিছে অনুষ্ঠানখন আগবঢ়াই নিব নাই পাৰা বুলি আৰু এতিয়া সুধিছে কি মোৰ নামটো মোৰ নামটো নাজানে নেকি আপুনি মই জানো জানে যদি কিয় সুধিছে ঠিকেতো মইনো কেলে সুধিছো আৰে মই ৰাইজৰ কাৰণে সুধিছো ৰাইজৰ কাৰণে সুধিছে যদি ৰাইজে সুধিব আপুনি কেলে সুধিছে আৰে দাদা আপুনি ইমান ডাঙৰ আৰু সুন্দৰ বিষয় এটাৰ ওপৰত গৱেষণা কৰি আছে সেইটো আমাৰ ৰাইজে নাজানিবও পাৰে সেইকাৰণেহে এখেতে সুধিছে যাতে আপোনাক ৰাইজৰ লগত পৰিচয় কৰাই দিব পাৰে এই সাধাৰণ কথাটোকে এখেতে মোক বুজাই দিব পৰা নাই দেখিছেনে কি বালৰ এংকৰিং কৰিছে গালি আৰু অশ্লিনীৰ শব্দ ইউজ নকৰিব দে দাদা অনুষ্ঠানটো কিন্তু লাইট চলি আছে ডিমাই কালি প্ৰথমতে আপুনি আৰম্ভ কৰিছিলে কি কৰিব আপুনি কি কি কৰিব কাক কেনেকে কথা কবলৈ আহিছে অভদ্ৰ আমি নকৰিব ভদ্ৰভাৱে অনুষ্ঠানখন আগবঢ়াই নিবলৈ দিয়ক বেছি দম্ভালি মাৰি কথা নকব দেই মোৰ খং উঠিলে কিন্তু হাত উঠি যাব খং মোৰো আছে হাত মোৰো উঠি যাব মই হাতত খাৰু পিন্ধি থকা নাইতো খং উঠি যাব বুলি কৈছিলে হাতত মানে খাৰু নাই পিন্ধা বুলি কৈছিলে দেৰমাহ দুমাহমানৰ পিছত ইউটিউবত ভিডিঅ' এটা দিব খুজিছ তাতে তহঁতক কাজিয়া সেই কোৱা নাই কেৰেক্টাৰৰ তাৰ অনুষ্ঠানখন আগবঢ়াই নাই চৰি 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 দাদা একদম চৰি এ হ'ব হ'ব চৰি ক'ব নালাগেহে ময়ে কৈছোঁ আপোনাক চৰি দেই হে নাই দাদা আপুনি চৰি ক'ব নালাগে মইহে আপোনাক বেয়া ব্যৱহাৰ কৰিছিলোঁ ত' মোৰ ফালৰ পৰা চৰি নহয় সেইটো বুজিছো বাৰু কিন্তু মই আপোনাক বেয়াকৈ ক'ব নালাগিছিলে মোৰ ফালৰ পৰা চৰি নহয় নহয় আপুনি চৰি নক'ব মই কৈছোঁ চৰি আপুনি নহয় মহেশ চৰি আপুনি বুজি পোৱা নাই মই কৈছোঁতো চৰি হৈ যাব আপুনি ক'লে নহ'বতো মানে মই কৈছোঁ নহয় চৰি ডেড শ্বিট কথা ক'লে বুজিয়ে নাপায় আকৌ ফোনত লাগি গ'ল মই কৈ আছোঁ চৰি বুলি মই প্ৰথমতে বেয়াকৈ ব্যৱহাৰ কৰিছিলোঁ এতিয়া মই চৰি বুলি কৈছোঁ মানি ল'ব লাগে নাই বাৰু এতিয়া কওকচোন মানে কথাটো কিয় মানি ল'ম আপুনি ক'লে মানি ল'ব লাগে নেকি চাকৰ পাইছে নেকি মোক মাক মই আপোনাক চাকৰি বুলি কেতিয়া ক'লো মাথাটো বেয়া আছে ধুমটো বেয়া আছে নি চিঠি আহিছে নি আপোনাৰ কুকুৰে কেনেকৈ চিঞৰিছে দেখিছে নে বলিয়া হ'ল নি আপুনি আকাশে কাম কৰিলে নি আপোনাক আকাশ কোন আকাশ মোৰ শালপতি হয় পগলা আছে অকণমান সি মানে তেখেতৰ টেণ্ট হাউচ এটা আছে নামটো ত্ৰিচিকা টেণ্ট হাউচ এই বাৰ্থডে সকাম বিয়া চিয়াবোৰত যিবোৰ বস্তু প্ৰয়োজন হয় এই সকলোবোৰ বস্তু পোৱা যায় তাৰ উপৰিও কাৰিকৰ কেটাৰিং বিহু দল ওজা মোৰ ৱাইফ সেইবোৰ তাৰ উপৰিও তেখেত এজন ঢোল পাতি আৰু বিহু প্ৰগ্ৰামো কৰে আৰু ভাওনা সভাৰ কাৰণে যদি আপোনাৰ গায়ন বায়নৰ বিনা পইচাতে প্ৰমোচনটো কৰি দিছো আৰু হাত এটা লৈ বহিম কোন মাৰি না দুইটাই আপোনাক কিহৰ কাৰণে মাতিছো আৰু আপুনি কি কৰি আছে কি কৰি আছো আৰে আপোনাক ইণ্টাৰভিউ তাত মাতিছো আপুনি আকৌ বেলেগৰ প্ৰমোচন কৰাতহে লাগিলে দেখিছেনে দাদা কি কৰে দাদা কি কি হল কি হ'ল দেখিছেনে এখেতে কি কৰি আছে কি কৰি আছে এ আপুনি নেদেখিলে কি হ'লনো আপুনি দেখিব লাগিছিলে হৈছে কি মানে এই আপুনি নেদেখিলে কি নেদেখিলোঁ যিটো এতিয়া হৈ গ'ল আৰে কি হৈ গ'লো যিটো আপুনি নেদেখিলে মই কৈছোঁ মই কৈছোঁ মই মানে মোৰ শালপতিক অকণমান প্ৰমোচন কৰি দিছিলোঁ আকৌ আপুনি কৈছিলে সি বোলে অকণমান পগলা অঁ সি অকণমান পগলাই তেন্তে পগলা মানুহৰ প্ৰমোচন কিয় কৰিছে আপুনি মোৰ শালপতি হয় কাৰণে শালপতি হ'ল বুলিয়ে প্ৰমোচন কৰিবনে আপুনি অকল শালপতি নহয় মই মোৰ মানুহজনীকো প্ৰমোচন কৰিছোঁ কেতিয়া কেনেকে এই অলপ আগত আহি পেলাই কৈছিল যে মেকআপ আৰ্টিষ্ট নাই বুলি তেওঁতো ডাইলগে নাছিলে মইহে উলিয়াব বুলি উলিয়াইছো বৰ অদ্ভুত কিবা টাইপৰ মানুহ দেই হয়নে দাদা দাদা কি কি হল কি হল দেখিছেনে এখেতে কি কৰি আছে কি কৰি আছে এ আপুনি নেদেখিলে কি হলনো আপুনি দেখিব লাগিছিলে হৈছে কি মানে এ আপুনি নেদেখিলে কি নেদেখিলো যিটো এতিয়া হৈ গ'ল আৰে কি হৈ গল যিটো আপুনি নেদেখিলে খেল চলি আছে নেকি ইয়াত নহয় ইণ্টাৰভিউ চলি আছে আকৌ বোলে এইটো এটা অনুষ্ঠান হয় অ অনুষ্ঠানেই হয় তেন্তে ইণ্টাৰভিউ কেনেকে চলি আছে আৰে এইটো অনুষ্ঠানতে তই ইণ্টাৰভিউটো পাতিছো আকৌ বোলে এইটো বদমাছ গুৰু প্ৰাইম টাইম নিউজ অ হয় আকৌ তেন্তে গোটেই অনুষ্ঠানখন ইণ্টাৰভিউটো কিবা যেন খেলহে চলি আছে মইতো তাকে সুধিছিলোঁ ইয়াত খেল চলি আছে নেকি বুলি চলাতোতো ইণ্টাৰভিউ চলি আছে কিন্তু খেল যেনহে হৈ গৈছে আচ্ছা কোন জিকি আছে এতিয়ালৈকে বৰ অদ্ভুত কিবা ধৰণৰ মানুহ দেই আপোনালোক ইন প্ৰগ্ৰেমটো কিবা বেলেগ এটা ৰূপহে লৈছে আৰে আপুনিয়েতো কৈছিলে আপোনাৰ অনুষ্ঠানটো বেলেগতকৈ অকণমান বেলেগ আৰু এইবাৰ অকণমান বেলেগ ধৰণে বেলেগ কৰিছে গতিকে বেলেগো ৰূপ ল'বই এ সেইবোৰ বাদ দিয়ক ইণ্টাৰভিউটো কিমান দূৰ আগবাঢ়িছে সেইটো কওক কিমান আগবাঢ়িছে মানে কি ইমান দেৰি কি কৰিছে আপোনালোকে ইণ্টাৰভিউটো আৰম্ভ কৰক আকৌ মই মানে বজাৰ কেইটামান কৰিবলৈ আধা কেজি মান কুন্দুলি লৈ যাবলৈ কৈছে চৰি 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 অ কুন্দুলি ভাল পায় মানে মানুহজনী অ কুন্দুলি ভাল পায় তেওঁ মোৰ কিন্তু তিতা কেৰেলাহে ভাল লাগে মই ৰঙালাও বিৰাট ভাল পাওঁ পিছে দাদা আপুনি কি ভাল পায় সেইবোৰ পিছত পাতিম নেকি ইণ্টাৰভিউটো আৰম্ভ কৰক দেই অ' চৰি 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 দাদা এই নহয় অ ৰঙালাও তাকেইটো ৰঙালাও নকৰোঁ কাৰোবাৰ ভাল লাগিলে কি কৰে দাদা অঁ ইণ্টাৰভিউটো ষ্টাৰ্ট কৰোঁ বুলি ভাবিছোঁ অঁ কৰক আৰে আপুনি ফোনটো থওঁক না কাৰ লা খোলাটো কৰি আছে কাকে মাছ জীয়ৰ কথা ক'বলৈ আহিছে আপুনি আপোনাকেই কৈছোঁ ইণ্টাৰভিউটো ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ আপুনি আকৌ ফোনত লাগি আছে এতিয়া ফোনটো ৰাখক আৰু পোন প্ৰথমতে আপোনাৰ পৰিচয়টো দিয়ক আপুনি যিয়ে সোধে তাকে ক'ম কিন্তু পৰিচয়টো দিবলৈ হ'লে মোৰ নক'ব কিয় যিমান বাৰে আপুনি মোৰ পৰিচয়টো সুধিছে প্ৰতিবাৰে আমাৰ কাজিয়া হৈছে পৰিচয় নিদিলে ইণ্টাৰভিউ কেনেকৈ আৰম্ভ কৰিম সেইবোৰ মই নাজানো মুঠতে মই মোৰ পৰিচয়টো নিদিওঁ দেখিছেনে দাদা দাদা কি হল কি হ'ল দেখিছেনে বোলো এইদৰে কি কৰি আছে কি কৰি আছে এ আপুনি নেদেখিলে কি হলনো আপুনি দেখিব লাগিছিলে কি দেখিব লাগিছিলে যিটো আপুনি নেদেখিলে আৰে কি নেদেখিলো যিটো এতিয়া হৈ গ'ল তহঁত দুটাক মানে ইণ্টাৰভিউটো আৰম্ভ কৰক অ কেনেকুৱা লাগিছে আপোনাক চাবলৈ আপোনাক বেছি কমেডি লাগিছে চাবলৈ হা বাৰু আমি ইণ্টাৰভিউটো আৰম্ভ কৰো পোন প্ৰথমতে আপোনাৰ দাদা হা ইণ্টাৰভিউটো বন্ধ কৰিব লাগিব টাইম হৈ গল মানে মানে ইণ্টাৰভিউটো বন্ধ কৰিব লাগিব ক'ব নোৱাৰিলে নেকি চুলিখিনি হোৱাৰ আগতে তই যিহেতু আমাৰ অনুষ্ঠানৰ সময়সীমা ইতিমধ্যে শেষ হৈ আহিছে গতিকে আমাৰ এই অনুষ্ঠানৰ পৰা আমি বিদায় ল'ব লাগিব আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই বদমাছ কৰোঁ ধন্যবাদ পিছে আমাৰ ইণ্টাৰভিউটো টিভিত কেইটা বজাত দিব 分かる